হাল্লা হৈ আছে যেটো ৰাস্তা বনাই আছে সো বহুত হাল্লা হৈ আছে মাত্ৰ শুনিছেনে নাই নাজানো সো মই আজি বনাব কৈ আছো ফৰিও আৰু মাছৰ তৰকাৰী কেনেকে বনাম আপোনালোকক দেখাম আৰু খাই কেনেকুৱা লাগিছে সেইটোও কম তেতিয়া ভিডিওটো শেষলৈকে চাই থাকিব আৰু কেনেকুৱা পাই জনাবলৈ নাপাহৰিব আৰু ইয়াৰ পৰাই মই প্ৰিয়ংকা আপোনালোক সকলোকে মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ তেতিয়াহ'লে এই ভিডিঅ'টো ইয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ ইয়াতে মই লৈছোঁ ৰৌ মাছ আৰু ভালকৈ ধুই মেলি ইয়াতে মই নিমখ আৰু হালধি সানি লৈ ইয়াক ভালকৈ এতিয়া ফ্ৰাই কৰিম ভালকৈ মিক্স কৰি সানি ল'ব ভাল আৰু এই তেল গৰম হৈ গ'ল তেলখিনি ভালকৈ গৰম হ'বলৈ দিব নহ'লে মাছখিনি লাগি ভাগি যোৱাৰ সম্ভাৱনা থাকে যদি গৰম নহয় আৰু ভালকৈ এতিয়া মাছখিনি মই ভাজি ল'ম প্ৰায় হৈয়ে গৈছে এইখিনি ভাজা আৰু ইয়াক নমাই ল'ম এতিয়া আৰু এতিয়া মাছালাৰ কাৰণে বেছি মাছালাৰ কাৰণে বেছি মাছালা ইউজ নকৰি ইয়াতে মই ৰচুন আদা লৈছোঁ আৰু অকণমান ইলাচি ডালচেনি লৈছোঁ চৰি আৰু জিৰা লৈছোঁ মই ডেৰ চামুচ আৰু মেইন ইনগ্ৰিডিয়েণ্টছটো হৈছে সৰিয়হ আপোনালোকে বগা সৰিয়হো ল'ব পাৰে আৰু ইয়াতে ক'লা সৰিয়হো ল'ব পাৰে যোনে যোনটো সৰিয়হ খায় মই ইয়াতে বগা সৰিয়হ লৈছোঁ নিজৰ হিচাপমতে কিমানটো সৰিয়হ লাগে সেইমতে লৈ ল'ব আৰু ইয়াতে মই মিহি মিহিকৈ কটা পিঁয়াজ সেই মাছ ভজা তেলখিনিতে পিঁয়াজখিনি লৈ ভাজি যিখিনি মছলাৰ পেষ্ট বনাই লৈছিলোঁ সেইখিনি মই ইয়াতে ঢালি দিছোঁ যেতিয়া পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হৈ যায় তেতিয়া পেষ্টটো ঢালি দিব আৰু ইয়াৰ লগতে মই এড কৰিম পিচি লোৱা অলপ বিলাহী আৰু জলকীয়া যদি পাৰে তেতিয়াহ'লে শুকান জলকীয়াও বা কেঁচা জলকীয়াও ইয়াতে গ্ৰাইণ্ড কৰি ল'ব পাৰে আৰু ইয়াতে লওঁ মই সোৱাদ অনুসৰি নিমখ তাৰপিছত হালধি ধনিয়া পাউডাৰ আৰু অকণমান জিৰা পাউডাৰ আৰু গোটেইখিনি ভালকৈ মিক্স কৰি অলপ সময়লৈকে ভাজিম তাৰপিছত ইয়াত ঢাকনা মাৰি অলপমান সিজিবলৈ দিম এইখিনি প্ৰায় ভজা হৈ গৈছে কমচে কম 10-15 মিনিটমানলৈকে ইয়াক ভাজিব লাগিব যাতে তিতা তিতা যোনটো ভাৱ থাকে সেইখিনি নাইকিয়া হৈ যায় আৰু এইখিনি মোৰ প্ৰায় ভাজি হৈ যোৱাৰ পিছত ইয়াতে মই পানী এড কৰিম যিমান পৰিমাণে আপোনাক পানী লাগে সিমান পৰিমাণে পানীখিনি এড কৰিব পাৰে যদি ঠিক ৰাখিব বিচাৰে তেতিয়াহ'লে কম পানী এড কৰিব আৰু যদি বেছি লাগে গ্ৰেভি তেতিয়াহ'লে বেছি পানী এড কৰিব অলপ উতল অহাৰ পিছতে মই ইয়াতে মাছ দি দিম যিহেতু ফ্ৰাই মাছ খোৱা প্ৰাণী বেছি আমাৰ ঘৰত সেইকাৰণে তৰকাৰীত দিয়া কম মাছ দিছোঁ তৰকাৰীত দিয়া মাছ চবেই ভাল নাপায় কিন্তু মাছটো দিলেহে তাৰ সোৱাদটো আহে নহয় জানো গতিকে ইয়াতে মই 3 পিচ মাছ দিছোঁ আৰু 1 পিচ দি দিছোঁ মই যিহেতু তৰকাৰী মাছ খায়ে ভাল পাওঁ সেইবাবে তৰকাৰী মাছ দিছোঁ ইয়াতে ধুনীয়াকৈ এইখিনি হৈ যোৱাৰ পিছত ছাৰ্ভ কৰি আনিছোঁ গৰম গৰম ভাতৰ সৈতে বনাই মেলি আনিছোঁ এতিয়া খোৱা ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকে কেনেদৰে বনায় আপোনালোকেও জনাব কমেণ্ট বক্সত কেনেকৈ বনায় আৰু মই কেনেকুৱা বনাইছোঁ কেনেকুৱা পাইছে চাই পেলাই সেইটো জনাব তেতিয়াহ'লে বলক খাওঁ মই আৰু কেনেকুৱা হৈছে টেষ্টটো জনাই আছোঁ গৰম গৰম ভাত আৰু মাছৰ আঞ্জা ভাল হৈছে আপোনালোকেও বনাই চাব যিহেতু মই জ্বলা বেছি নাখাওঁ চ' জ্বলা কম দিছোঁ কেঁচা জলকীয়া জেগাত আপোনালোকে শুকান জলকীয়াও ইউজ কৰিব পাৰে আৰু আপোনালোকে সৰিয়হৰ লগত কি মাছ খাই ভাল পায় সেইটো ক'ব এইটো মই সৰিয়হৰ লগত এইটো ৰৌ মাছ বনাইছোঁ ইয়াতে মাছৰ কোৱালিটিও খুবেই ভাল হয় চালানী মাছ যিহেতু অসমত এতিয়া চালানী মাছৰ ওপৰত বহুত কিবাকিবি চলি আছে চ' চালানী মাছ যিমান পাৰে খোৱা মানে নাখাব কাৰণ কি সেইটো ইয়াৰ পৰা ৰপ্তানি কৰে আৰু কিমান দিনৰ পিছত আপোনালোকৰ ওচৰত পায়গৈ সেইটো কোনো ঠিক নাই তাতে কিমান মেডিচিন দি পেলাই সিহঁতক জিন্দা ৰাখে নহয় জানো গতিকে চাই চিতি পেলাই মাছ চাছ মাছ বা মাংস যিয়ে হওক চাই চিতি খাব যিটো স্বাস্থ্যৰ পক্ষে মানে উপকাৰী সেইটো চাই পেলাই খাব গতিকে ইয়াতেতো ইজিলি এভেইলেবল হয় আৰু তাজা তাজা থাকে জিন্দা মাছ চ' জিন্দা মাছ সদায় মানে চাব যোনটো মাছ আপোনাৰ লোকেল হয় লোকেলখিনিৰ খালে বেছি লাভ আছে গতিকে যিটো আপোনাৰ স্বাস্থ্যৰ পক্ষে মানে ভাল সেইটো খাব আৰু ইয়াৰ লগত সৰিয়হৰ লগত যিহেতু ডাঙৰ মাছেই ভাল লাগে সৰু মাছো ভাল লাগে ইয়াতে সৰু মাছ এভেইলেবল নাথাকে নাপায় ডাঙৰ মাছেই পায় সেইকাৰণে মই ৰৌ মাছৰ সৈতে বনাইছোঁ আৰু খাবলৈ খুবেই টেষ্টি হয় তেতিয়াহ'লে মই খানাখিনি খাওঁ
আৰু আপোনালোকক অন্য এটা ভিডিঅ' লগ পাই আশাৰে মই প্ৰিয়ংকা আপোনালোকক ইয়াৰ পৰা বিদায় লৈছোঁ ভিডিঅ'টো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব তেতিয়াহ'লে বাই বাই মাছ বা মাংস থাকিলে আপোনালোকে তাৰ লগত আৰু অন্য কি খায় জনাবচোন বাৰু মই কিন্তু মাছ বা মাংস থাকিলে সুদাকেই মানে মাংস বা তেনেকৈ ভাতৰ লগত সুদা ভাতৰ লগতে খাই ভাল পাওঁ বেলেগ অন্য চব্জি থাকিলে তাৰ টেষ্টটো নাহে নহয় জানো গতিকে ক'ব সকলোৱে